Hi everybody, মই অমৰে মোৰ ইউটিউব চেনেল অমৰ এণ্ড মিক্সলৈ আপোনালোকক স্বাগতম জানাইছো। আজি মই আপোনালোকৰ আগলৈ এটা অন্য ভিডিঅ' লৈ আহিছো। এই ভিডিঅ'টোত আপোনালোকে মৰিগাঁও কলেজৰ ফালৰ পৰা হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ আৰ্টস আৰু হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ ছায়েন্সৰ 2020-21 শিক্ষাবৰ্ষৰ তৃতীয়খন মেৰিট লিষ্টৰ বিষয়ে গম পাব। এতিয়া কথা হ'ল, যোৱাকালি মই এটা আপোনালোকক ভিডিঅ' দিছিলোঁ, মানে মই এটা ভিডিঅ' আপোনালোকক প্ৰস্তুত কৰি আপোনালোকৰ ওচৰলৈ লৈ আহিছিলোঁ। সেই ভিডিঅ'টোত মই আপোনালোকক কৈছিলোঁ যে মৰিগাঁও কলেজে বি এ ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু বি এছ চি ফাৰ্ষ্ট ছেমিষ্টাৰৰ বাবে দ্বিতীয়খন মেৰিট লিষ্ট পাব্লিছ কৰিছিল তেওঁলোকৰ অফিচিয়েল ৱেবছাইটটোত। আৰু সেই মেৰিট লিষ্টখনত কিমানজন ষ্টুডেণ্টে বি এত ছিট পাইছিল বা নতুনকৈ ছিট পাব আৰু কিমানজন ষ্টুডেণ্টে নতুনকৈ বি এছ চিত ছিট পাব, সেই বিষয়ে আপোনালোকক এটা ইনফৰ্মেশ্যন মই যুগুত কৰি যোৱাকালি ভিডিঅ'টো দিছিলোঁ। আজি আপোনালোকক মই হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ আৰ্টছ আৰু হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ ছায়েন্সৰ কিমান সংখ্যক নতুন ষ্টুডেণ্টে মৰিগাঁও কলেজত নতুনকৈ এডমিশ্যন ল'ব পাৰিব সেই সম্পৰ্কে এটা ভিডিঅ' প্ৰস্তুত কৰি লৈছোঁ। ভিডিঅ'টো আপোনালোকে শেষলৈ চাব আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই যদি ভাল পায় তেতিয়াহ'লে এটা লাইক কৰিব আৰু মোৰ চেনেলটো যিমান পাৰে সিমানে ষ্টুডেণ্ট কমিউনিটিৰ মাজত শ্বেয়াৰ কৰি দিব। আৰু যদি আপুনি মোৰ ভিডিঅ'টো চাই নতুনকৈ চাবলৈ চাইছে বা মোৰ চেনেলটো যদি নতুন হয় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই অল কৰি ল'বলৈ একেবাৰে নাপাহৰিব। এতিয়া কথা হ'ল, মৰিগাঁও কলেজে আজি যিখন মেৰিট লিষ্ট প্ৰকাশ কৰিছে ফৰ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ আৰ্টছ আৰু হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ ছায়েন্স 2020-21 শিক্ষাবৰ্ষৰ এই তৃতীয়খন মেৰিট লিষ্টত হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ আৰ্টছত 10টা নতুন ছিট অ'পেন হৈছে আৰু এই ছিটখিনিৰ অ'পেন হোৱাৰ মূলতে হৈছে, মই যোৱাকালি ভিডিঅ'টোত আপোনালোকক কৈছিলোৱে যে যিসকল ষ্টুডেণ্টে মৰিগাঁও কলেজত আগতেই অনলাইন এডমিশ্যনৰ ফৰ্ম ছাবমিশ্যন কৰি ৰাখিছিল তেওঁলোকে হয়তো তেওঁলোকৰ সুবিধাৰ বাবেই হওক বা অন্য কোনো কাৰণতেই হওক তেওঁলোকে গোটেই ষ্টুডেণ্টখিনিয়ে কলেজত অ' টি পি কনফাৰ্মেশ্যন কৰা নাই আৰু এডমিশ্যন ল'ম বুলি ভবা নাই। যাৰ ফলত যিসকলে এডমিশ্যন লৈছে লৈছেই আৰু যিসকলে লোৱা নাই তেওঁলোকৰ এগেইনষ্টত থকা ছিটটো পুনৰ অ'পেন হৈছে আৰু যাতে মেৰিট লিষ্টৰ তলতে আছিল ৱেইটিং লিষ্টৰ পৰা ষ্টুডেণ্টে ইয়াত এডমিশ্যন ল'ব পাৰে সেই সুবিধাটো দিয়ে কলেজ অথৰিটিয়ে এখন থাৰ্ড মেৰিট লিষ্ট প্ৰস্তুত কৰিছে। আৰু এই থাৰ্ড মেৰিট লিষ্টখনত হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ আৰ্টছত 10জনে ছিট পাবলৈ সক্ষম হৈছে আৰু এই 10জনৰ ভিতৰতে অ' বি চি, জেনেৰেল, এছ চি আদি বিভিন্ন কোটা বা অ'পেন কেটেগৰী গোটেইখিনি সামৰি 10জন ষ্টুডেণ্টে মানে ছিট পাব। ঠিক তেনেদৰে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ ছায়েন্সৰ বাবেও এখন থাৰ্ড মেৰিট লিষ্ট প্ৰকাশ পাইছে। এই থাৰ্ড মেৰিট লিষ্টখনত অ'পেন কেটেগৰীত 14জনে ছিট পাব, অ' বি চিত পাব 2জনে, মানে অ' বি চিৰ কোটাৰ এগেইনষ্টত পাব 2জনে ছিট, এছ চিৰ কোটাৰ এগেইনষ্টত পাব 2জনে আৰু এছ টি পিৰ কোটাৰ এগেইনষ্টত পাব 2জনে। অৰ্থাৎ টোটেল ছিট হ'ল 20টা। এইচ এছ ফাৰ্ষ্ট ইয়েৰ ছায়েন্সৰ টোটেল ছিট 20টা অ'পেন হৈছে, তাৰ ভিতৰতে এনেকৈ ভাগখিনি কৰি মৰিগাঁও কলেজৰ অথৰিটিয়ে লিষ্টখন পাব্লিছ কৰিছে তেওঁলোকৰ অফিচিয়েল ৱেবছাইটটোত। আৰু তাৰ ওপৰতে বেছ কৰি মই আজি আপোনালোকৰ আগলৈ এই ভিডিঅ'টো আপোনালোক আগবঢ়ালোঁ। আপোনালোকে যিসকলে এই মেৰিট লিষ্টত তেওঁলোকৰ নাম অহা বুলি দেখা পাইছে তেওঁলোকৰ মোবাইলত অ' টি পিটো যোৱাৰ লগে লগে অ' টি পিটো কনফাৰ্মেশ্যন কৰি তেওঁলোকে এডমিশ্যনটো কনফাৰ্ম কৰি ল'ব। কাৰণ যদি আপোনালোকে অ' টি পিটো এডমিশ্যন কনফাৰ্মেশ্যন কৰি নলয় তেতিয়াহ'লে আকৌ আপুনি এডমিশ্যন নল'ব বুলি ভাবি কলেজ অথৰিটিয়ে অন্য কোনো আপোনাৰ তলত থকা ৱেইটিং লিষ্টৰ পৰা কণ্টেক্ট কৰি তেওঁক এডমিশ্যন কৰাই দিব পাৰে। গতিকে আপোনালোকে অ' টি পিটো পোৱাৰ লগে লগে আপোনালোকে কনফাৰ্মেশ্যন কৰি দিব। যদি আপোনালোকৰ মোবাইলত অ' টি পি নাযায় তেতিয়াহ'লে আপোনালোকে
যার ক্ষেত্রত তেনেকুৱা প্ৰবলেম হোৱা সকলোৰ ক্ষেত্ৰত নহয় যাৰ ক্ষেত্ৰত তেনেকুৱা প্ৰবলেম হোৱা যেন আপোনাৰ আপুনি গম পাইছে তেওঁ ইমিডিয়েট আহি কলেজৰ অফিচত আহি কণ্টেক্ট কৰিব আৰু কলেজৰ অফিচত আহি কণ্টেক্ট কৰি তেওঁৰ অটিপিটো লৈ ল'ব আৰু তেওঁ বাকী এডমিশ্যনৰ কামখিনি গ্ৰেজুৱেলি কৰি ল'ব আৰু ফ্ৰেণ্ডছ মই আজি দিয়া এই ইনফৰমেশ্যনটো আপোনালোকৰ যদি ভাল লাগিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু মোৰ চেনেলটো চাই যদি ভাল পাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবা অল কৰিবলৈ একেবাৰে নাপাহৰিব গুড নাইট আজিলৈ আহোঁ।